নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেল হিটামিক্স ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ তিল আৰু বৰালি মাছৰ এটি ৰেচিপি। আপোনালোকে চাই থাকক মই কেনেকৈ বনালোঁ। সকলোৱে জানে, তথাপিতো মই কেনেকৈ বনাওঁ তাকে দেখুৱালোঁ। তেলখিনি এনেদৰে মই শুকান চৰুত ফ্ৰাই কৰিম। আৰু এইফালে মাছখিনি ধুনীয়াকৈ ধুই ইয়াতে হালধি আৰু নিমখ অকণমান সানি ল'ম। এতিয়া মিঠাতেলত এনেদৰে ভাজি ল'ম। তিলখিনি ইতিমধ্যে ভজা হৈ গৈছে। এতিয়া মই মিক্সিত এইখিনি অকণমান গুড়ি কৰি ল'ম। এয়া গুড়ি কৰা হৈ গ'ল। আৰু ইয়াতে মই আদা নহৰু এইখিনি অকণমান পেষ্ট বনাই ল'ম। মাছখিনি ফ্ৰাই হোৱাৰ পিছত পাৰিলে ঢাকনি মাৰি মাছখিনি ফ্ৰাই কৰিব, নহ'লে বহুত তেল ছিটিকি পৰে। এতিয়া মই আদা নহৰুখিনিও হৈ গ'ল পেষ্ট কৰা। বাকী ৰৈ যোৱা তেলখিনিতে মাছ ভজা সেইখিনিতে মই পিঁয়াজ আৰু জলকীয়া দি এনেদৰে ভাজিলোঁ কিছু সময়। এতিয়া এটা আলু বইল কৰি ৰাখিছিলোঁ, আলুটো এতিয়া অকণমান ভাজি ল'ম। ভাল লাগে, তেতিয়াহ'লে কালাৰটোও ভাল হয়। এতিয়া হালধি আৰু নিমখ অকণমান দি ল'ম। এতিয়া গুড়ি কৰা মই আদা নহৰু পেষ্টটো দি দিলোঁ। ভালকৈ এইখিনি অকণমান ভাঙি দিছোঁ। এতিয়া ইয়াতে ক'লা তিলখিনি মই এনেদৰে অকণমান টাইম ভাজি ল'ম তেলত। বহুত ধুনীয়া ৰেচিপি হয়, আপোনালোকে ট্ৰাই কৰিব। সৰু ল'ৰা ছোৱালীয়েও খাব পাৰিব, আৰু এইটো খাবই লাগে। তিলটো ব্ৰেইনৰ কাৰণে খুবেই ভাল, মগজু ঠাণ্ডা কৰি ৰাখে। এতিয়া অকণমান পানী দিলোঁ আৰু মাছখিনি দি কিছু সময় মই ইয়াক উতল আহিবলৈ দিম। বৰালি মাছ আৰু তিলৰ জুতি খুবেই ধুনীয়া, আপোনালোকে ট্ৰাই কৰিব। ভাল লাগিলে লাইক কমেণ্ট কৰিব, কমেণ্টত জনাব কেনেকুৱা পালে। নজনাসকলৰ বাবে এইটো ৰেচিপি খুবেই ধুনীয়া হ'ব। এতিয়া হৈ গ'ল। খুব সহজতে হয়, সোনকালে। এয়া কেনেকুৱা পালে নিশ্চয় জনাব। আজিলৈ এৰিছোঁ, আকৌ লগ পাম। ধন্যবাদ।